नहीं आता दसताएगी तू मेरी सपन। हाय फ्रेंड्स, वेलकम टू ए न्यू ब्लॉग। आज आम जा नमरा। नमरा गई अपना देखाम के प्लेस तो हप आप भल पा। नमरा एक पिकनिक प्लेस है और आजीव सके बहुत पिकनिक पार्टी तक गई तो आज आप गई देखाम नमरा तो कैनका। तो बोलो आज भिडिओ आरम्भ करूँ और वेट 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 आप लोग जो भिडिओ भल पाए निश्चय सबसक्राइब कर और शेयर कर लाइक कर नपहर। बारटेंडर से मैं ये कहता हूँ, रात भर मैं नशे में रहता हूँ। मेरा ऑर्डर रिपीट कर करके पिलाता जाना नीड भर भर के। तुझको जाना है तो घर पे जा तू, काम मेरा ये एक करके जा तू। रे मुझको दे जा तू ठेके की चाबी, रे चाबिया तो मैं हूँ शराबिया। अभी हमको यहाँ पर रुकना है थोड़ी देर, उसके बाद ही हम लोग जाएंगे नमोरा। टेन क्यों ला ला सर लाइव बाहर खतरा सब फ्रेंड्स आम इत पाल इतना होटल ना तो बस्कुटे ललो खाने oh, no! बस्कुटे खाम hey! पानी बटल आसे निकी पानी बटल दी दियक उपाय ना इतना तैने ना होटल होटल थकिले क्या खाने लाचर कारण एक्सुअल चार लोब लगे आम चार नलो आज लाचत बस्कुटे खा लगे उपाय ना पमे और पाँच मिनट मान लगे सके। আমি আহি আহি পাই গৈছো গাঁৱত। গাঁৱৰ মাজত এতিয়া বহুত ডাঙৰ এটা খাল আছে, মই দেখাই আছো আপোনালোকক। অ' মাই গড, পাৰলো আমি খাল পৰি নগৰলৈ। কিছু পানী আছে, আমি বহুত দূৰ আহিলোঁ, কিছু পানী আছে পামে চাগে। আৰু মই আপোনালোক দেখাই আছো পিছফালে দেখাই গৈ আছে, ইয়াৰ পৰা পাহাৰ, সেই পাহাৰটোৱে হয় নমৰা। একচুৱেলি সেই প্লেচতে আমি গৈ আছো, বহুত পিকনিক গৈ আছে। আমি ৰাস্তাত বহুত পাইছোঁ পিকনিক পাৰ্টি। আমি সেই রাস্তা আরো একটা খাল পাইছো, তেনে খেলা রাস্তাটো অলপ প্রবলেম নাই, কিবা ভাল পাব হলে অলপ বেয়ার মাজেরে যাবই লাগিব। অলপ প্রবলেম তো ফেস করবই লাগে, প্রবলেম অলপ ফেস হবই। এই দেখা গৈছে যোনটো পাহাৰ সেইটোৱে হয় নমৰা। বাটি নমৰা ক'ত আছে? গৈ থাকিম গৈ থাকিম, আমি পামে আৰু। আমি আহি পাই গৈছোঁ নমৰাৰ ওচৰত, কিন্তু দুপৰীয়া আমাৰ লাঞ্চৰ কাৰণে একো অনা নাছিলোঁ একচুৱেলি। তো আমি ইয়াতে হোটেল এটা পাইছোঁ, ইয়াতে সুধি লওঁ কি আছে। ইয়াত যদি আমি পাওঁ তেনেকৈ খাব ইয়াত লৈ ল'ম। ভণ্টি ইয়াত কি বনায় খাব, কি কি পায়, কি কোৱাচোন? পৰোটা, ৰুটি, কি আছে, কি আছে কোৱা? পৰোটা, ৰুটি, ভাত, কি আছে কোৱা? নাই, কি বনাই আছে কোৱা, মই লৈ যাম। আমি আকৌ আমাৰ ফ্ৰেণ্ডসকলো আহিব, আহিলে তোমালোকে ইয়াৰ পৰা ল'ব পাৰিব। কি কি পায় কোৱা খাবৰ কাৰণে? একচুৱেলি এইটো নমৰাৰ ওচৰতে হয় একদম। নমৰাৰ ওচৰতে ধুনীয়া হোটেল এটা আছে, ইয়াতে ভণ্টিয়ে বনাই আছে। অঁ ঘুগুনি আৰু আমাক দিয়া কিবা কিবি খাবলৈ। আমি একচুৱেলি অঁ ঠিক আছে, আমাক একচুৱেলি কিবা পেকিং কৰি দিবা খালি, আমি পেকিং কৰি লৈ গৈ আমি তাত খাম। বনোৱা আমি ইয়াতে ৰখি আছোঁ। বাইদেউ ইয়াৰ পৰা ল'লোঁ আমি, চা কি কি লৈছ? বন আছে, ডিম আছে, ইয়াত দিছে বন, ইয়াত দিছে আৰু বইল বইল ডিমটো আছে, আৰু ইয়াত ঘুগুনি আছে। ইয়াত পাব বহুত কিবা কিবি পাব, বহুত ধুনীয়াকৈ বনায় বাইদেউ। তে খালেহে গম পাম কিমান টেষ্টি বনাইছে। যাওঁতে কম কিন্তু পইচা ঘূৰাই ল'ম যদি ভাল নালাগে। এতিয়া বাইদেউ আমাৰ কিমান হ'ল বাইদেউ পইচা? অঁ ভাত বনাই নে বাইদেউ ইয়াত?
ভাত না বনাই বাৰু ইয়াত একচুয়ালি বেলেগ কিবা পাব কিমান হ'ল বাইদ মা 70 ন বাইদক তো 70 দিছে আমি ইয়াৰ পৰা ওলামে আৰু 10 মিনিটৰ ৰাস্তা হ'ব চাগে ইয়াৰ পৰা 3 কিলোমিটাৰ আছে বুলি ক'লে বাইদ ইয়াৰ পৰা বাইদ 3 কিলোমিটাৰ ন 3 কিলোমিটাৰ হয় ইয়াৰ পৰা 3 কিলোমিটাৰ মান হয় আৰু ইয়াৰ পৰা 3 কিলোমিটাৰ হ'ব ন আপুনি জানে নম্বৰা ঠিক আছে বলক আমি ইয়াৰ পৰা খানাটো ল'লোঁ দুপৰীয়াৰ লাঞ্চটো বাইদে দিছে ঘুগুনি বন আৰু বইল ডিম তো বলক আমি যাওঁ এতিয়া ইয়াৰ পৰা আমি আহি আহি পাই যামে একচুৱেলি পাই যাম অলপ পাছত ইয়াত অলপ পাছে পাছে এনেকুৱা পানী পাব কিন্তু বহুত ক্লিন হয় পানী বহুত ধুনীয়া প্লেচ হয় ইয়াৰ পৰা ষ্টাৰ্ট হৈ আছে মানে একচুৱেলি ফ্ৰেণ্ডছ আমি বহুত টাইম আহিলোঁ কিন্তু নমৰা নাপালোঁ নহয় একচুৱেলি মই কৰি আছিলোঁ জকিং আমি আহি পাইছোঁ নমৰাত ৱেলকাম টু নমৰা আৰু নমৰাত মই যেনেকৈ এক্সপেক্টেশ্যন ৰাখিছিলোঁ ঠিক তেনেদৰেই পাইছোঁ ইয়াত আহি ইয়াত চাওক কেইবাটাও পিকনিক পাৰ্টি আহিছে আৰু পিকনিকৰ কাৰণে ইয়াত বহুতে ধুনীয়া প্লেছ ওলাইছে মানে পিকনিকৰ কাৰণে আপোনালোক আহিব পাৰে ইয়াতে বহুত ভাল প্লেছ ওলাইছে আমি আহি পাইছোঁ নমৰাত আৰু তো ফ্ৰেণ্ডছ আমাৰ বাইকখন কৰিলোঁ ইয়াত পাৰ্ক আৰু আমি ইয়াৰ পৰা যাম আগফালে জুলুঙ্গা ব্ৰিজ ফালে তো আপোনালোকক এবাৰ গোটেইখন দৃশ্য দেখাব বিচাৰিছোঁ ইয়াত পিকনিক প্লেচটো দেখাব বিচাৰিছোঁ এইটো যোনটো ৰঙা গাড়ীটো দেখা গৈছে তাৰ পিছফালে আছে জুলুঙ্গা ব্ৰিজ আমি সিফালে যাম তাৰ আগতে মই আপোনালোকক দেখাই আছোঁ গোটেই প্লেচটো এইফালে চাই লওক আপোনালোক বহুত ভাল প্লেচ ওলাইছে পিকনিকৰ কাৰণে আপোনালোক যদি ভাবি আছে যে নমৰা যাম নেকি তো ভবা বাদ দিয়ক আৰু আহি যাওক কাৰণ ইয়াত আপোনালোক আহিলে ছেটিছফেকশ্যন পাব যেনেকুৱা প্লেচ আপোনালোক বিচাৰি আছিল ঠিক তেনেদৰেই পাব বহুত ভাল প্লেচ ওলাইছে পিকনিকৰ কাৰণে বল এতিয়া আমি যাম জুলুঙ্গা ব্ৰিজ ফালে আমি যাম সিটো ছাইডতে যাম এতিয়া বল আমি এইটো ছাইড দি যাওঁ এতিয়া জুলুঙ্গা ব্ৰিজত উঠিম জুলুঙ্গা ব্ৰিজ একচুৱেলি এবাৰ ছিঙি গৈছিলে কিন্তু আকৌ এইটো ৰিপেয়াৰ কৰি বনাইছে তো এবাৰ খালি ছিঙি নগ'লেই হ'ল এতিয়া আমি আহিছোঁ একচুৱেলি আমি আহিছোঁ বুলি নহয় একচুৱেলি এইটো ছিঙিব নালাগে তেনেকৈ কাৰণ এইটো মানুহৰ জীৱনক লৈ এটা হেৰি হয় না তো এইটো ছিঙিব নালাগে আমি আহোঁ বা যোনে আহক আমি খানাটো লগতে লৈছোঁ আমি তাতে খামগৈ ইয়াত আহি লগ পাইছোঁ আমাৰ ফ্ৰেণ্ড অনু নমৰাত অহাৰ মেইন ৰিজনটো বহুতৰ এইটো থাকে যে জুলুঙ্গা ব্ৰিজটো চাম তো আমি ফাইনেলি আহি পাইছোঁ জুলুঙ্গা ব্ৰিজৰ কাষত এতিয়া আমি উঠিম অলপ পাছত জুলুঙ্গা ব্ৰিজত তাৰপাছত আপোনালোকক গোটেই দৃশ্যটো দেখাম জুলুঙ্গা ব্ৰিজৰ পৰা তাৰ আগতে মই তলৰ পৰা এবাৰ দেখাব বিচাৰিছোঁ জুলুঙ্গা ব্ৰিজখন এইটো চাওক জুলুঙ্গা ব্ৰিজখন এইখন ব্ৰিজ যে মানে হেৰি হৈছিলে এবাৰ ছিঙি গৈছিল ভাগ্য ভাল তেতিয়া মানে কাৰো একো হোৱা নাই তাৰপাছত এইটো ৰিপেয়াৰ কৰি বনাইছে বাট এতিয়া আগতকৈ বহুত ষ্ট্ৰং হয় আৰু ছিঙি নাযায় দলংখন চৈদল বল আমি পলম নকৰি দলংঘটো ধু জুলুঙ্গা ব্ৰিজত উঠিম আমি এতিয়া ব্ৰিজত উঠিম আমি এতিয়া জুলুঙ্গা ব্ৰিজত আৰু ইয়াতে কাউচনটো দি থৈছে উইক ব্ৰিজ হয় আৰু 2% এট এ টাইম বাইক ক্ৰচিং প্ৰহিবিটেড তো ইয়াত দুজনকৈ যাব গৈছে কিন্তু ইয়াত মানুহ একেলগে কেইবাজনো গৈছে ইয়াত অলৰেডি জনাই দিছে যে ব্ৰিজখন উইক হয় বাট মানুহখিনি ইয়াত তো সেইটো চোৱা নাই বা কিছুমানে চাইছে যদিও সেই কথাটো মনা নাই আৰু বাইকটো ইয়াত যাবই নোৱাৰে বাইক প্ৰহিবিটেড আছে ইয়াত তো ৰিক্সি হয় ইয়াত বহুত মানুহ একেলগে গৈছে মানুহখিনি এটা কথা মনত ৰখা উচিত যে ইয়াত দুজন মানুহতকৈ বেছি গ'লে ব্ৰিজখন ছিঙি যাব পাৰে যোনটো অলৰেডি এবাৰ হৈ গৈছিল বাট চবেই চাগে কথাটো পাহৰি গৈছে ইয়াতে চাইছে দুজনকৈ যাব কৈছে এবাৰত কিন্তু আপোনালোক চাওক কিমান মানুহ আহিছে এবাৰত এইটো বহুতে এটা বেয়া কথা একেলগে ইমানজন উঠাটো ব্ৰিজত বাট মই উঠিছোঁ আপোনালোক ভাবিছে তই উঠিছোঁ আকৌ বাট মই ভিডিঅ'টো কৰাৰ কাৰণেহে উঠিছোঁ
only 2% at a time. But yet, apna log sai se kiman jon udise ekaloge. To bahut risky hoy mane. Bridge jot ekaloge kiman jon uthatu. Ami bridge jot etu side par khade sab geisu. To friends apna log sai se bridge to tat already fastot likhiye dise. Weak hoy boli, but manukhiniye soa nai sake. मैं आपलोक देखा आसो ब्रिजर राइट साइड के सिनेरी आसे हेटो सौ बहुत पिकनिक प्लेस आसे इते और बहुत पिकनिक पार्टी आहिसे आमी फास्टत आही हेटु प्लेस तो पाओ जोंतु मैं देखा आसो एटु प्लेस एक्चुअली आपुनि खाव पारे पिकनिक इयातो भाल आसे बट जोंतु राइट साइड जोंतु प्लेस होय हेटु पिकनिकर कारणे बहुत भाल एबार गुटे ब्रिज तो मैं कभार करिब चेष्टा करिसो इयार परा एटू साइड पिकनिक प्लेस तो बहुते भाल है अलग आगत इंपरा देखा पा ना एक्सुअलि मैं केमेर बट इतना पिकनिकर कारण बहुत भाल प्लेस है बहुत पिकनिक पार्टी आया सौ इतना पिकनिक खाई आसे लास्ट इयर आम आते इतना पिकनिक खाई कार रखा थोड़ा जगत तो फ्रेंड्स आम इते घूरी घूरी आम लगे भूक आम काना खा लगे इतना गई बोल आमार खाना तो खाम कलप आगत एक्सुअलि नदी का खाले बेसि भल हम निकी सर हेट बेसि भल लगे बोल आम ब्रिजर पर नामी जाम ब्रिजर पर नामी गई तक खाम तो रास्त ब्रिजत आते आम पाई आम एजनी फ्रेंड तो फ्रेंड जन नाम हल अनु अनु क्या कभी तय के लगे कि पिकनिक आई निकी तहती पिकनिक ठीक है जाते खाना तो खाई पा ने ठीक है फ्रेंड्स आम जो जगत आसोटे नमरार एकदम लास्टर ठाई कब लगे यार इफाले आसे खाली पहाड़ और पहाड़ तार सीफाले अरुणाचल तो आम एक जगत जो निकी जो सीट साइड जा यू साइड जो देखा से यू साइड सीफाले और सीफाले आसो अरुणाचल और इते आसे क्लीन वाटार यू चाक इतना बहुत क्लीन है पानीखिन पानी गई आसे और आम एक ठाईरपर आम उभतिम बाकी सबखि आपको देखा जी पारिशो चेस्ा कर देखा कारण इतना एक्सुअलि कटा कटा पटर आसने भरी खुशी आसे चाक आप यार धुनिया दृश्य तो पहाड़ काखेरे गई एने के पियोर और क्लीन एकदम पानीखिन पियोर है परिष्कार पानी तो ये नमरार ब्यूटी दिस इज द ब्यूटी ऑफ नमरा जो अपनी पिकनिक आहिम बुली भाविसे अपनी आहिब पारे ए प्लेसत और अपनी निश्चय भाल पाबो चाय लग एब गोटे प्लेस बहुत भल लगे इतना आम लास्ट इयर कि लास्ट इयर आते एक्चुअली आम भिडिओ ना तो यार आप लोग सुविधार्थे भिडिओ करप आप भले पा भिडिओ चाय